কারণ এই ঘৰটোলৈ অহা নাই কোন, মানে ইয়াত সব পদধূলা পৰিছে, এইটো মানে মোৰ কাৰণে আশীৰ্বাদ আশীৰ্বাদেই হ'ব ক'ৰবাত। তো কাম কৰি যাব লাগিব চবেই ধুনীয়াকৈ, আৰু তোমালোকক শুভেচ্ছা জনালোঁ, খুব বেছি ভাল লাগিছে, থেংক ইউ ৰিস্মিতা আপুনি অহা, থেংক ইউ ছ' মাছ। বাৰ্তালাপত আহি মানে মই কনফিডেন্স লেভেল মোৰ ইমান আছিল, এতিয়া মোৰ কনফিডেন্স লেভেল ইমান হৈ গ'ল। ঋতুস্মিন ছাৰ আপোনাক বহুত ধন্যবাদ আপুনি ইয়াত যে আহিছে, সদায় আপোনাক টিভিত দেখি থকা হয়, সন্মুখৰ পৰা কেতিয়াও পাব হোৱা নাই, আজি বাৰ্তালাপে এইখিনি সুবিধা প্ৰদান কৰিলে। বাৰ্তালাপৰ ভাল হওক, ইয়াত থকা সকলো ইয়াত একোৱে নকওঁ বুলি মানে কথা নাপাতে, এতিয়া মই এতিয়া কথা পাতি আছোঁ, এইটোৱে মোৰ কাৰণে চবতকৈ ডাঙৰ এচিভমেণ্ট হৈছে। পিছফালে পাৰ্থদা আছে, পাৰ্থদাই আমাৰ সকলো মোমেণ্টছ, সৰু সৰু এটা এটা মোমেণ্টছকি সকলোৱে কেপচাৰ কৰি ৰাখিছে, যিবিলাক এতিয়া আমি চাই হাঁহোঁ কিবা কৰোঁ, পিছলৈ সেইবিলাকে আমাৰ স্মৃতি হৈ ৰ'ব। মন ছাৰ, এইচ ছাৰ, আমাৰ ছাৰৰ পৰা বহুত বেছি শিকিলোঁ, বহুত বেছি ছাপৰ্ট পালোঁ। নমস্কাৰ, মই চক্ৰপাণী পৰাশৰ, চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ, আৰু শ্ৰেণীকোঠাত আছোঁ। ঋতুস্মিন শৰ্মা আহিছে আজি আমাৰ শ্ৰেণীকোঠালৈ এটা বিশেষ কাৰণত, সকলোৱে গম পায় যে আজি আমাৰ যিসকল ষ্টুডেণ্টছ আছিল তেওঁলোকৰ আজি অন্তিম দিন, আমাৰো বেয়া লাগিছে সকলোকে বিদায় দিবৰ বাবে, কিন্তু বিদায়টো দিবই লাগিব, গতিকে আমি ভাবিলোঁ যে ঋতুস্মিন দাক আজি গেষ্ট হিচাপে আমন্ত্ৰণ কৰোঁ আৰু অকণমান বাৰ্তালাপ কৰি আমি তেওঁলোকক চাৰ্টিফিকেটসমূহ দিবলৈ চেষ্টা কৰিম। তো এমাহ থাকি তেওঁলোকৰ কেনেকুৱা লাগিল সকলোৱে অকণমান অকণমান ক'বা চমুকৈ। আমাৰ যিখিনি আছে বাৰ্তালাপৰ তেওঁলোক থাকিব, কিন্তু যিসকল এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ পৰা আহিছিলে ইণ্টাৰ্ণশ্বিপৰ কাৰণে, চ' তেওঁলোক আমাৰ মাজৰ পৰা আজি যাবগৈ, গতিকে দুখৰ বিষয় এটা, কিন্তু শুভেচ্ছা জনাইছোঁ সকলোকে। ঋতুস্মিতা, ভাল লাগিলে আহি, আজি আপুনি আহিল বাবে ধন্যবাদ। ধন্যবাদ, আচলতে তুমি মাতিলে না ক'ব কওঁ দিগদাৰ, সেইকাৰণে আহিছোঁ। থেংক ইউ। অফিচটো চলি আছে, পুৰা ব্যস্ততা চলি আছে, পলম নকৰোঁ। চ' প্ৰথমে মই চাৰ্টিফিকেটসমূহ দিম, কিন্তু অকণমান অনুভৱ লৈ লওঁ ন। তো নয়নমণি, প্ৰথম নয়নমণি আহা, উঠি আহা, কেনেকুৱা লাগিল কৈ দিয়া অকণমান। প্ৰথমতে সকলোলৈকে উপস্থিত থকা সকলোকে মই সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ তথা মৰম জনাইছোঁ। বাৰ্তালাপ এটা আৱেগ হৈ থাকিব, আৰু সেই দিনটো আছিল 28 ফেব্ৰুৱাৰী 2022, সময় 4:00 বজাত। আমি প্ৰথম খোজ দিছিলোঁ বাৰ্তালাপৰ দৰ্জাত, তাৰপাছত আমি বহিলোঁ গোটেইখিনি। বহাৰ পিছত চক্ৰপাণী ছাৰ সোমাইছে এইখন দুৱাৰেদি, অৰেঞ্জ কালাৰ শ্বাৰ্টটো পিন্ধি, আৰু ছাৰে আহিয়ে আমাক ৱেলকাম কৰিছে সকলোকে। সেই দিনটো খুব বেছি স্পেচিয়েল হৈ থাকিব, আৰু মই ইমানদিনে কোৱা নাছিলোঁ, মই আপোনাৰ সঁচাকৈ বহুত আগৰ পৰা ফ'ল' কৰা আছে, মই সেইকাৰণে আপোনাৰ প্ৰতিটো কথাই কপি কৰিছোঁ, সেইকাৰণে পাৰোঁ। মই বহুত আগৰ পৰা আপোনাক চাই থকা, বহুত আগৰ পৰা, আৰু সেয়াই। বাকী থাকিল এই 30টা দিন কেনেকৈনো পাৰ হ'ল সঁচাকৈয়ে অনুভৱ কৰিব নোৱাৰিলোঁ। চকুৰ পলকতে যেন প্ৰত্যেকজন অচিনাকি মোক একেবাৰে আপোন হৈ পৰিল, আৰু ইও আমাক শিকালে, এই 30টা দিনে বহুত বেছি শিকালে, শিকোৱাৰ ক্ষেত্ৰখনত মানে কৈ শেষ কৰিব নোৱাৰোঁ। আৰু বাকী থাকিল চক্ৰপাণী ছাৰ, আপুনি আমাৰ কাৰণে সঁচাকৈয়ে বহুত আপোন হৈ ৰ'ব, আৰু বাকী মন ছাৰ, এইচ ছাৰ, আমাৰ ছাৰৰ পৰা বহুত বেছি শিকিলোঁ, বহুত বেছি ছাপৰ্ট পালোঁ ছাৰৰ পৰা, যিটো শিকিলোঁ কেনেকৈ মানুহ ডেডিকেটেড হয়, কেনেকৈ পেচনেট হয় টুৱাৰ্ডছ আৱাৰ ৱৰ্ক, আৰু কেনেকৈ মানুহ ইমান বেছি টেনশ্যন থাকক, প্ৰেছাৰ থাকক, কেনেকৈ সেইবোৰ হেণ্ডেল কৰি কেনেকৈ এজ এ হিউমেন, এজ এ মানুহ আমি আগুৱাব পাৰোঁ, সেইখিনি শিকিলোঁ। আৰু বাকী যিমানখিনি মেমৰিজ আছে, সেই মেমৰিজখিনি সাঁচি ৰখাৰ ক্ষেত্ৰত যিটো সহায় কৰিলে সেয়া হৈছে পাৰ্থদা, কাৰণ এখন ফটোগ্ৰাফ এতিয়াৰ কাৰণে আমাৰ মেমৰিজ, এতিয়াৰ কাৰণে আমাৰ হেপিনেছ ফটোখন, কিন্তু এসময়ত গৈ সেই ফটোখনে আমাৰ মেমৰিজ হ'ব, আৰু সেই মেমৰিজখিনি ধৰি ৰখাত একেবাৰে পাৰ্থদাৰ হাত আছে। আৰু বাকী ঋতুস্মিন ছাৰ, আপুনি আমাক আমাৰ ইয়ালৈ অহাৰ কাৰণে বিশেষ ধন্যবাদ থাকিল, আমি মই সকলোৰে ফালৰ পৰা ধন্যবাদ জনাইছোঁ, ইমান ব্যস্ততাৰ মাজত আপুনি আপোনাৰ এই মূল্যৱান সময়খিনি আমাক দিলে, আপোনালোকৰ পৰা আমাৰ শিকিবলগীয়া বহুত থাকে, এনেদৰে লগ পাই বহুত শিকোঁ, আৰু সেয়াই বাকী শিকিলোঁ, ক'বলগীয়া বহুত আছিলে কিন্তু ওলোৱা নাই মানে। ঠিক আছে, থেংক ইউ। ছ' গুড মৰ্ণিং এভৰিৱান প্ৰেজেণ্ট হিয়াৰ, ফাৰ্ষ্টতে মই বাৰ্তালাপক থেংক ইউ ক'ব বিচাৰিছোঁ ইমান বেছি দিয়াৰ কাৰণে।
মই মানে মোৰ এক্সপিৰিয়েঞ্চৰ পৰা ক'ব গ'লে মই ইমান বেছি মানে হেৰি নাছিলোঁ, এনেকৈ ক'ব পৰা নাছিলোঁ। এইটোৱে এইটোৱে একজেক্টলি এইটো মানে মই নিজৰ যে মোৰ পাৰ্চনেলিটি ডেভেলপমেণ্ট মোৰ হ'ল মানে মই সেইটো নিজে গম পাইছোঁ, মানে প্ৰুফ পাইছোঁ। ছ' থেংক ইউ ছাৰ আপোনাক আৰু মনজ্যোতি ছাৰ, মন ছাৰটো সদায় ছাপৰ্টিভ হয়ে, আৰু পাৰ্থদা কেপচাৰিং ফৰ কেপচাৰিং মেমৰিজ, থেংক ইউ ছ' মাছ। এণ্ড সকলোকে বহুত মিছ কৰিম, আজি বেয়া লাগিছে, সেইটোৱে। থেংক ইউ, আৰু থেংক ইউ ছাৰ ফৰ কামিং ইয়াৰ, থেংক ইউ। নমস্কাৰ সকলোকে, বহুত মৰম, বহুত শুভেচ্ছা জনাইছোঁ। প্ৰথমতে বাৰ্তালাপৰ বিষয়ে, অনুভৱৰ বিষয়ে মানে কি কি ক'ম, প্ৰথমতে মানে কি ক'ম এনেকৈ ভাবিব নাই। বাৰ্তালাপৰ প্ৰথম দিন আছিলে আমাৰ 28 February, আমি আহিছিলোঁ। আমাৰ ফাৰ্ষ্ট আমাৰ ফিল আছিলে কি আমাৰ, আমিতো এমাহৰ কাৰণে আহিম, আমাক চাগে কেনেকুৱা মানে কেনেকৈ ট্ৰিট কৰিব বা কেনেকুৱা আমি মিলিব পাৰিম নাই, আমাৰ কথা কি ভাবিব, সেনেকুৱা টাইপৰ এটা ফিল আছিলে প্ৰথমতে। কিন্তু প্ৰথমতে সোমাই আহি যেতিয়া ছাৰৰ মুখখন দেখিছোঁ, ছাৰ ইমান ধুনীয়াকৈ হাঁহি আছে, এতিয়াও হাঁহি আছে, ছাৰৰ মুখখন দেখি মানে আমাৰ সেই ভয়টো একেবাৰে সেইদিনাই নাইকিয়া হৈ গ'ল। মই তেনেকৈ কথা চথা ইমান বেছি নকওঁ, মানে এনেকৈ পাব্লিক স্পিকিং কৰা মোৰ একেবাৰে মানে এক্সপিৰিয়েঞ্চ নাই। কিন্তু ইয়াত আহি মানে কি, ইয়াৰ নামেই বাৰ্তালাপ, মানে ইয়াত লাষ্ট কৰিবলৈ মানে সুবিধাটো নাপালোঁ আচলতে। সেইকাৰণে কথা ক'ব পৰা হ'লোঁ আচলতে, নিজে ভাবোঁ মানে সেইটো মোৰ নিজৰ এচিভমেণ্ট বুলি ভাবোঁ যে মই মানে চবৰ আগতে এতিয়া কথা ক'ব পাৰিছোঁ। আৰু ছাৰৰ পৰা শিকিলোঁ, সাহসী হ'ব শিকিলোঁ। ছাৰ মানে ইমান ডেডিকেটেড, আৰু মানে হাৰ মানিব নোৱাৰা, মানে নিবিচৰা যিটো গুণ ছাৰৰ পৰা শিকিছোঁ। তাৰপিছত মন ছাৰ, যোনে আমাক মানে ইমান ছাপোৰ্ট কৰিলে, আমাৰ চব সময়তে ইমান ইমান মানে মৰম দিলে, আমাক ইমান মৰম দিলে, তাৰ কাৰণে মন ছাৰক বহুত ধন্যবাদ। আৰু বেয়া লাগিছে। আৰু পাৰ্থদা কেমেৰাৰ পিছফালে আছে, অকণ কম ৰ'ব ৰ'ব, পাৰ্থদা আমাক ইমান ঘৰুৱা এটা পৰিৱেশ দিলে ইয়াত, আমাৰ সকলো মোমেণ্ট ইমান ধুনীয়াকৈ কেপচাৰ কৰিলে, তাৰ কাৰণে থেংক ইউ। আপোনাৰ ভাল হওক, বহুত বাৰ্তালাপৰ ভাল হওক, ইয়াত থকা সকলো ইয়াত থেংক ইউ। গুড মৰ্ণিং এভৰিৱান, প্ৰেজেণ্ট ইয়াৰ অল দ্য ফেকাল্টি মেম্বাৰ। বাৰ্তাৰ কাৰণে কি ক'ম, মানে মইতো মানে প্ৰথমে যেতিয়াই ছাৰেদি কৈছে একোৱে নকওঁ বুলি মানে কথা নাপাতে, এতিয়া মই এতিয়া কথা পাতি আছোঁ, এইটোৱে মোৰ কাৰণে চবতকৈ ডাঙৰ এচিভমেণ্ট হৈছে। ছ' কনফিডেঞ্চ বহুত বাঢ়িছে, আৰু লাইক কি ক'ম, বাৰ্তালাপ মানে এনেকুৱা ফ্ৰেণ্ডলি এটা একাডেমি পাইছোঁ, মানে এনেকুৱা ক'তো পোৱা নাছিলোঁ, আৰু বহুত ভাল লাগিছে। আৰু স্পেচিয়েলি ছাৰক থেংক কৰিব জনাইছোঁ, আৰু চব ফেমিলি ফেকাল্টি মেম্বাৰ, আৰু যোনটো বেটছমেণ্ট মই নতুনকৈ পাইছোঁ, বহুত ফ্ৰেণ্ডলি, বহুত ছাপৰ্টিভ, মানে মোক মানে বহুত ভাল পায়, সেইটো মই সেইটো জানো, চবেই মানে মোক মৰম কৰে, চবেই মৰম কৰিছে। আৰু এইটোৱে ক'ব বিচাৰিছোঁ, আৰু ইন ফিউচাৰো যদি লগ পাওঁ সেইটো বহুত ভাল পাওঁ, মানে সেইটো ক'ব বিচাৰিছোঁ। থেংক ইউ ছাৰ, থেংক ইউ ছাৰ আপুনি কাৰ কাৰণে। নমস্কাৰ, কি ক'ম, প্ৰথমতে মই এটা ধন্যবাদ জনাব বিচাৰিছোঁ, বিশেষকৈ বাৰ্তালাপত। বাৰ্তালাপত আহি মানে মই কনফিডেঞ্চ লেভেল মোৰ ইমান আছিল, এতিয়া মোৰ কনফিডেঞ্চ লেভেল ইমান হৈ গ'ল, আজি যে মই এইখিনিত থিয় হৈ সকলোৰে সন্মুখত কথা ক'ব পাৰিছোঁ, আপোনালোকৰ আগত আজি যে মই এইখিনি ক'বলৈ আগবাঢ়ি আহিছোঁ, এয়া আমাৰ বাৰ্তালাপৰে অৱদান বুলি ক'ব লাগিব। যিটো উদ্দেশ্যৰে আমি আজি ইউনিভাৰ্চিটিৰ পৰা ইয়াত আহিছিলোঁ, 100% যেন মোৰ সাৰ্থক হৈছে, সঁচাকৈ বাৰ্তালাপ কি ক'ম, মানে এটা আবেগ হৈ পৰিলে বাৰ্তালাপত আহি। মই গোটেই মানুহখিনিকে ইমান নিজৰ, কেতিয়াও ভবা নাছিলোঁ যে বাৰ্তালাপত গৈ বা এনেকুৱা এটা নতুন ইনষ্টিটিউশ্যন গুৱাহাটীত গৈ ক'ত কেনেকৈ থাকিমগৈ, আমাক পাত্তা দিবনে নিদিব এনেকুৱা লাগিছিলে। কিন্তু ইয়াতে আহি সকলোৱে ছাৰৰ সেই হাঁহিটো প্ৰথম দিনা অহাৰ পৰাই ছাৰে যিটো হাঁহিৰে আমাক সম্ভাষণ দিছে, যেনেকৈ ক'লে
আৰু ছাৰে যে আমাক কয় সদায় কয় মোৰ যিমান দুখ থাকিলেও মই হাঁহি থাকিম, মোৰ এক টকা থাকিলেও হাঁহি থাকিম, মোৰ বহুত পইচা থাকিলেও হাঁহি থাকিম। সেইটো মোক সদায় এনেকুৱা মানে লাগে, ইমান ধুনীয়াকৈ ইনস্পায়াৰ কৰে ছাৰৰ কথাবিলাকে। আৰু মন্দা মন্দা মানে মই নিজৰ মোৰ দাদা নাই কোনো নাই, মোক কেতিয়াবা লাগে মোৰ ইমান ছাপৰ্ট কৰে ছাৰে চব কথাতে, এনেকুৱা কৰিবা কিবা প্ৰব্লেম হ'লে আমাক ক'বা, বা আমি এতিয়া কান্থি লাংচু গ'লোঁ ইয়াৰ পৰাই বাৰ্তালাপে এইখিনি সুবিধা দিলে, আগতে কেতিয়াও পোৱা নাই, আমি ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট হয়, আগতে কেতিয়াবা দিনত যাওঁ গুচি আহোঁ, বাৰ্তালাপত ইমান সকলোৱে পৰিয়ালৰ দৰে এটা নিজৰ মানে মোৰ ইমান আপোন লাগিছে মই ভাষাৰে বুজাব নোৱাৰোঁ। আজি এইখিনি সময়ত মই নিজকে গৌৰৱ অনুভৱ কৰিছোঁ যে মই বাৰ্তালাপৰ এজন শিক্ষাৰ্থী হ'বলৈ পাইছোঁ। আৰু ঋতুস্মিন ছাৰ আপোনাক বহুত ধন্যবাদ আপুনি ইয়াত যে আহিছে, সদায় আপোনাক টিভিত দেখি থকা হয়, সন্মুখৰ পৰা কেতিয়াও পাব হোৱা নাই, আজি বাৰ্তালাপে এইখিনি সুবিধা প্ৰদান কৰিলে মোৰ হাতখন কঁপি গৈছে, মই সঁচাকৈ মই ভাষাৰে বুজাব পৰা নাই, মোৰ মানে কি ক'ম। আৰু মোৰ বিশ্বাস আছে মই বাৰ্তালাপত ভৱিষ্যতেও আহিব পাৰিম, আৰু সকলোৰে লগত আগৰ এতিয়া যেনেদৰে আছে আগলৈও থাকিব পাৰিম। আৰু পিছফালে পাৰ্থদা আছে, পাৰ্থদাই আমাৰ সকলো মোমেণ্টছ, সৰু সৰু এটা এটা মোমেণ্টছ কি সকলোৱে কেপচাৰ কৰি ৰাখিছে, যিবিলাক এতিয়া আমি চাই হাঁহোঁ কিবা কৰোঁ, পিছলৈ সেইবিলাকেই আমাৰ স্মৃতি হৈ ৰ'ব। বাৰ্তালাপ এক আৱেগ, সদায় সজীৱ হৈ থাকিব জীৱনত। ধন্যবাদ। গুড আফটাৰনুন। মোৰ লগৰকেইটাৰ কথা শুনি মই বহুত বেছি তাৰমানে নাৰ্ভাছ ফিল কৰি আছোঁ, এতিয়া মই কি কওঁ। তো মই প্ৰথমতে সবেই যেতিয়া মানে কি ক'লে আৰু প্ৰথমতে এইটোৱে ক'ম যে বাৰ্তালাপক বহুত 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 বেছি থেংক ইউ। প্ৰথম দিনা যেতিয়া আহিছিলোঁ বাৰ্তালাপত, মই প্ৰথম গেটেদি সোমাইছিলোঁ, মোৰ লগৰকেইটাই মোৰ পিছে পিছে সোমাইছিলে। তো মই মানে আগুৱাই যাওঁ নে পিছুৱাই যাওঁ কোনো নাছিলে সেইটোৰ মোৰ দেই। মই এনেকুৱা লাগিছিলে কি কৰোঁ, ইনষ্টিটিউট এটাত সোমাইছোঁ, মানে বহুত নাৰ্ভাছনেছ ফিল কৰিছিলোঁ তেতিয়া। তো এনেকুৱা লাগিল কি কি কৰোঁ, মানে তাত চোফা এখন আছে, মই চোফাতে বহি গৈছোঁ, অলপ বহু কোনোবা আহিব মাতিব তেতিয়া যামগৈ ভিতৰত। তেতিয়া ছাৰ আহিলে, মানে এক্সপেক্টেই কৰা নাই যে ছাৰে মানে ইমান ধুনীয়াকৈ মাতিলে, অ' আহা আহ ইয়াত বহা ইয়াত বহা, ইমান ধুনীয়াকৈ এটা জলি স্মাইল লৈ আহিছে, মানে ফুল অফ পজিটিভিটি। আৰু মই যেতিয়া মানে কি একদম এক্সপেক্ট কৰা নাছিলোঁ, থাকে ন এটা ইনষ্টিটিউট এটা ছিৰিয়াছনেছ থাকে, সেই ছিৰিয়াছনেছটোতে মানে একেবাৰে মই প্ৰথম দিনাৰ পৰা পোৱা নাই, ফিল কৰা নাই সঁচাকৈ। মানে মই ক'ব বিচাৰোঁ কি ছাৰ ভেৰি ভেৰি থেংক ইউ। আৰু মই মানে বাৰ্তালাপত আহি সঁচাকৈ মই মিডিয়াৰ প্ৰতি কেতিয়াও ইণ্টাৰেষ্ট নাছিলে, বাৰ্তালাপত আহি মিডিয়াৰ প্ৰতি মোৰ নতুনকৈ এটা ইণ্টাৰেষ্ট আহিছে, মানে জাগিছে এটা নতুনকৈ ইণ্টাৰেষ্ট। আৰু নেক্সট মন্দা, মন্দা ইয়াত নাই এতিয়া, তো মন্দা বহুত ছাপৰ্টিভ। আমি অহাৰ লগে লগে আমি ছাৰ ছাৰ বুলি মাতিছোঁ, মোক ছাৰ ছাৰ বুলি নামাতিবা, মোক মন্দা বুলি মাতিবা। তো সঁচাকৈ মানে দাদা এজন পালোঁ ইয়াত আহি, বহুত ভাল লাগে। মানে মই এতিয়াও মানে ছাৰ আহি যায়, মানে পাৰ্চনেলিটো দেখি ছাৰ আহি যায়, কিন্তু মন্দা ইমান ইনচিষ্ট কৰে দাদা বুলি মাতিবা, দাদা বুলি মাতিবা। তো মই ট্ৰাই কৰি থাকোঁ যে দাদা বুলি মাতিম। তাৰপিছত পাৰ্থদা, পাৰ্থদা এতিয়া কেমেৰাৰ পিছত আছে, পাৰ্থদাই আজিলৈকে কেতিয়াও না বুলি কোৱা নাই। পাৰ্থদা এটা ফটো বোলে আহা আহা, পাৰ্থদাই আজিলৈকে কেতিয়াও না বুলি কোৱা নাই, মানে মৰম কৰে, সেই মৰমটো মানে গম পায় আৰু সেই মৰমটো চাই বহুত ভাল লাগে, বোলে থেংক ইউ পাৰ্থদা। তো এই এমাহটোত তাৰমানে কি হ'ল, মই এইটো মানে লাষ্টলি ক'ব খুজিছোঁ, এই এমাহটোত মই এটা ইনষ্টিটিউটত আহিছিলোঁ, বাট আজি এটা পৰিয়াল, এটা ফেমিলিৰ পৰা যাব ওলাইছোঁ, মোৰ সেইটো ভাবি মানে বহুত মানে বেয়া লাগি আছে। তো বেছি একো নকওঁ আৰু, আৰু নেক্সট কেতিয়াবা চান্স পালে মই একদম সঁচাকৈ বাৰ্তালাপ নিশ্চয় মানে আহিমেই আহিম। আৰু গুৱাহাটীয়ে সোমালে যেন মই বাৰ্তালাপ আহিব পাৰোঁ, মই এইটোৱে চেষ্টা কৰিম। আৰু ঋতুস্মান ছাৰ আপোনাক মানে সদায় টিভিত দেখিছিলোঁ, আপোনাৰ কথা কিছুমান শুনিছোঁ, বহুত মানে এটা কুল ৱেট কোৱা হয়, মানে ইমান এটা কাম ৱেট কোৱা হয়, আমি যে কওঁ ধনী কেপ্টেইন কুল। চ' মই মানে জাৰ্নেলিষ্ট ক'ব গ'লে মানে জাৰ্নেলিষ্ট স্কুল বুলি ক'ব লাগিব। চ' সেইখিনি কৈ মই সামৰিব বিচাৰিছোঁ, আৰু ছাৰ মোক বহুত মিছ কৰিম, থেংক ইউ। প্ৰথমতে ইয়াত উপস্থিত থকা সকলোলৈকে মোৰ শুভকামনা। কিনো ক'লো মানে এতিয়া সকলোৱে চব ক'লেই আৰু, হ'লেও এই বাৰ্তালাপৰ এমহীয়া যাত্ৰাটো মানে কেনেকৈনো শেষ হৈ গ'ল ভাবিবকে নোৱাৰিলোঁ। কান্দি নাথাকিবা না, বেয়া লাগিব।
সঁচাকৈ সবেই কৈছে, এইটো ময়ো ক'ম, চক্ৰপাণী ছাৰৰ হাঁহিটো দেখিলে সব মানে দুখ পাহৰি যায়। ছাৰ, চক্ৰপাণী ছাৰ আমাৰ কাৰণে সদায় অনুপ্ৰেৰণা, উৎসাহ, আৰু ছাৰক দেখিলে মানে এনেকুৱা লাগে, নিজৰ কনফিডেন্স বাঢ়ি যায়, এনেকুৱা লাগে লাইফত সঁচাকৈ আমি কিবা এটা কৰিব পাৰিমেই, এনেকুৱা ফিল হয়। আৰু বাৰ্তালাপে যিখিনি দিলে সেইখিনি হয়তো চাগে আৰু ক'তো নাপাম, কেতিয়াও পাহৰিব নোৱাৰোঁ। আৰু লগ পোৱা চবকে, চব বহুত ভাল, চবকে বহুত মিছ কৰিম। খুব বেছি ধুনীয়া আৰ্ট কৰে, বহুত ধুনীয়া আৰ্ট কৰে, এডাল পেঞ্চিলে যিটো আৰ্ট কৰিব ন। নমস্কাৰ, প্ৰথমতে সকলোকে ইয়াত মোৰ শুভেচ্ছা আৰু মৰম জনাইছোঁ। তো আজি এইটো দিন আহিছে আৰু যোৱাৰ দিনটো, তো এতিয়াও মনত পৰে মানে সেই 20 আহি আহিছিলোঁ। তো আমি যেতিয়া ফাৰ্ষ্ট পিজিত আছিলোঁ সবেই কৈছে কি আজি ফৰ্মেল পিন্ধি যাম, মানে পূৰা ইনষ্টিটিউশ্যন যাম ন, কাৰণ আমি ফৰ্মেলে পিন্ধি থাকোঁ। তো আমি পূৰা আলোচনা কৰিছোঁ ফৰ্মেল পিন্ধি যাম, কিন্তু যেতিয়া ইয়াত আহিছোঁ তাৰপৰা সোমাইছোঁ, ছাৰে মানে কিয় মানে যিটো ৱেলকাম মানে আমাক দিলে মানে, তো সেইটো মানে পুরো ফ্যামিলি মানে আর মানে কি যেটা এখন শিক্ষানুষ্ঠানত যেটা পুহিম বলে যা হয় নিতা মানে সেইটা ইন্টারেস্ট নাহে, কিন্তু এখন শিক্ষানুষ্ঠানত যদি কিবা পাম, আজি নতুন কিবা এটা পাম মানে, তো বেলেগ এটা ইন্টারেস্ট আহি যায় মানে। তো আমি এইটো নহয় যে আমি অকল জার্নালিস্ট বা কেনা পালে, আমি সকলো ফিল্ডের মানুষ ইয়াত পাইছো, এংকর পাইছো, আমি ইয়াত ইউটিউবার পাইছো, সিঙ্গার পাইছো, তেওঁলোকৰ সেই জ্ঞানখিনি একগোট করে আমি যোনখিনি আমাক বার্তালাপে দিলে, তো সেইখিনি কেতিয়াও পাহৰিব নোৱাৰিম। তো বহুত শিকাই দিলে মানে, আজি শিকিম বুলি ক'লে মই আজি ইয়াত যে কথা কৈ আছোঁ মানে, প্ৰথমে বহুত কথা ক'বলৈ নাৰ্ভাছনেছ আছিলে, তো এতিয়া মানে সেইটো চাইনেছটো ভাগিছে। তাৰপৰা আৰু সবকে মিছ কৰিম, পাৰ্থদা, মন ছাৰ আৰু ইয়াত থকা সকলোকে, নয়নমণি বা ববিতা, সবকে মিছ কৰিম, সকলোকে মিছ কৰিম। তাৰপৰা বেয়া লাগিছে আৰু, আপুনি চ' বাৰ্তালাপৰ মোৰ নাম অনাজিত হয়, বাৰ্তালাপৰ সমূহ পৰিয়াললৈ মই অশেষ ধন্যবাদ জনাইছোঁ, আৰু ঋতুস্মিন ছাৰ ইয়ালৈ অহাৰ কাৰণে, আমাক ব্যস্ততাৰ মাজতে এইকণ সময় দিয়াৰ কাৰণে। চ' সঁচাকৈ বাৰ্তালাপ এটা আৱেগ হয়। এতিয়া ছাৰে আমি কিমানখিনি ল'লোঁ নাজানো, কিন্তু ছাৰে যিমান চক্ৰপাণী ছাৰে যিমানখিনি দিবলৈ চাইছে সঁচাকৈ তাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। ইমান স্পেচিয়েল গেষ্ট মাতি আনিছে, তাৰ ইণ্টাৰেকশ্যন কৰাইছে, কমিউনিকেশ্যন কৰাবলৈ পাব্লিক ৰিলেশ্যনৰ মানুহ মাতি আনিছে, চ' অশেষ ধন্যবাদ জনাইছোঁ। আৰু ছাৰৰ যোনটো পজিটিভিটি ছাপৰ্টিভ শ্ব', তাৰ কাৰণে অশেষ ধন্যবাদ। আৰু মন ছাৰ আছে, চ' কি ক'ম আৰু, বহুত ছাপৰ্টিভ হয় ছাৰ। আৰু কেমেৰামেন পাৰ্থদা আছে, পাৰ্থদাৰ কথা নকওঁৱে মই, ছাৰ পাৰ্থদা সদায় যোনটো গান হালে জালে, সঁচাকৈ পাৰ্থদা হালে জালে হৈ থাকক, হালি থাকক, জীৱনত সদায় হাঁহি থাকক, ইয়াকে বিচাৰোঁ পাৰ্থদা। চ' ইয়াকে কৈ মোৰ বক্তৃতা সামৰণি মাৰিছোঁ। অ'কে, আমাৰখিনিয়ে বাৰু নালাগে, পিছত আকৌ লগ পাম আমি। তো ভাল লাগিল, মোকে ৰুলা দিয়া মানে, থেংক ইউ, বহুত বেছি ভাল লাগিল। আৰু ময়ো বহুত বেছি আৰু ছাপৰ্ট পালোঁ তহঁতৰ পৰা, যাতে মই ভাবিছিলোঁ কেতিয়াবা নাই ষ্টুডেণ্ট কমি গ'লে মই পাৰিমনে নাই চলাব বাৰ্তালাপ, তাৰপিছতে মোৰ সেই এনডিত জইন কৰিলোঁ, সেইফালৰ পৰা আৰু সাহস পালোঁ, মনৰ কাৰণে আৰু সাহস পালোঁ, পাৰ্থৰ কাৰণে আৰু পালোঁ সাহস, যাতে আৰু দুজনমান মানুহ হ'লে মানে মই ফ্ৰীলি এৰি দিব পাৰোঁ, যাতে সেইকাৰণে আৰু বেছি ভাল লাগে। এতিয়া মন পাৰ্থহঁত থাকিলে মোৰ টেনশ্যন নাই, তো মই সেইকাৰণে মানুহবিলাক কানেক্ট কৰিব পাৰোঁ, কমিউনিকেশ্যনখিনি কৰিব পাৰোঁ। আৰু এই ৰুমটো মানে মোৰ কাৰণে এনেকুৱা ৰুম হৈছে ঋতুস্মিতা, এইটো ৰুমত মানে মই এই ঘৰটো মই যদি যিমান পইচা হয় মই কিনি ল'ম কেতিয়াবা, মোৰ এনেকুৱা হয় মানে, কাৰণ এই ঘৰটোলৈ অহা নাই কোন মানে, ইয়াত চব পদধূলা পৰিছে, এইটো মানে মোৰ কাৰণে আশীৰ্বাদেই হ'ব ক'ৰবাত। তো কাম কৰি যাব লাগিব চবেই ধুনীয়াকৈ, আৰু তোমালোকক শুভেচ্ছা জনালোঁ, খুব বেছি ভাল লাগিছে, থেংক ইউ ঋতুস্মিতা, আপুনি অহা, থেংক ইউ ছ' মাছ। চ' আমি বাকীখিনি পৰ্ব কৰোঁ, অকণমান ৰৈ লওঁ। Okay.
Thank you.